piadinha rigolã. Hello, বন্ধুরা গুহাটি মাছমজিয়া পর আপোনালোক মৰমত দীপক মই আজি ৰঘুপতি সাবলৈ গৈ আছো সিটি সেন্টাৰ গুহাটি মাছমজিয়াত আপোনালোকক সিয়াহিহিন এটা পৰিবেশ দেখাও আৰু মুভিটো কেনেকুৱা হৈছে তাৰ ৰিভিউ দি আছো ঠিক আছে এতিয়া মই ৰুমৰ পৰা ওলাই দিছো একেবাৰে ৰুমৰ পৰা ওলাই হিনা আপোনালোকক তাৰ পৰিবেশ দেখাম আৰু মুভিটো ৰিভিউ দিবলৈ চেষ্টা কৰিম ঠিক আছে تمام গরম হৈছে কিন্তু গুহাটি এটো সব পারে একেবারে মানে তমাম গরম বর্তমান গরম থাকিব নোৱাৰি তথাপি উলাই যাও মেডি সাবলৈ কাৰণে ৰঘুপতি অসমীয়া ফিল্ম সাব লাগে সবে যাতে আমাৰ অসমীয়া ইন্ডাস্ট্ৰিকে গ্ৰোথ হয় ঠিক আছে এখানে মই আজি ৰঘুপতি চাইনে আপোনালোকক ভিডিও দি আছো এতিয়া মই ডাইৰেক্ট ৰুমৰ পৰা চিটি চেণ্টাৰৰ পাৰ্কিং স্লটত পালোগৈ তাৰ পিছত ভিতৰত লাহে লাহে সোমাই গৈছোঁ যেতিয়া ভিতৰত সোমাওঁ তেতিয়াকে এক্টৰ এক্টৰ ফিল হৈছে নিজকে তো সোমাই গৈছোঁ এনেকুৱা আৰু কিনো কৰিম এই মুভিটো চাইলণ্ট আছা আৰু এনজয় হ'ব এক্টৰ এক্টৰ লাগিলে কি হ'ব দাড়ি চাৰি লম্বা কোন দেখি পেলাই ন এক্টৰ দেখিছে শুনো একো নাই ৰঘুপতি চাব আহিছোঁ ফিল কৰিছোঁ এক্টৰ এতিয়া মুভি চোৱাৰ মেইন এৰিয়াত সোমাই যাওঁ লাহে লাহেকে ৰঘুপতি একেবাৰে ষ্টুডিঅ'ত সোমাই ৰঘুপতি এনজয় কৰ হলটো কিন্তু অলমষ্ট ফুলে হৈ গৈছে পুৰা কিন্তু অলমষ্ট ফুল বহুত মানুহ আহিছে কাৰণ কণ্ট্ৰভাৰ্চিৰ কাৰণে অলপ চেকেণ্ড কমকৈ আহিছিল এতিয়া লাহে লাহেকৈ আহিব আজি ছেকেণ্ড ডে নেক্সট এতিয়া পপুলাৰ হ'ব তাৰ আশা কৰোঁ মুভি এন হৈ গ'ল যাওঁগৈ যাই নাই তেওঁলোকৰ পাছত আপোনালোকক মুভিটো ৰিভিউ দি আছো কেনেকুৱা লাগিছে কেনেকুৱা ফিল্ম কেনেকুৱা মুভি হেল্ল' বন্ধুৰা গুৱাহাটী মাছ মাজে আপোনালোকৰ মৰমত দীপ মই আজি মুভিটো চাই আহিলোঁ একদম ফিল্মত ড্ৰামা আছে আপোনাৰ ইম'শ্যন চব ফিল কৰিব পাৰিব তাৰমানে একেবাৰে ভাল লাগিছে একশ্যন বঢ়িয়া আছে ৰবি শৰ্মা প্ৰিয়ম পল্লৱী আৰু প্ৰীতি কংকনৰ এক্টিং চাবলগীয়া ইণ্টাৰনেশ্যনেল লেভেলৰ পৰা এক্টিং হৈছে আপোনালোকে আৰু লগতে অৰুণ হাজৰিকা একদম বঢ়িয়া এক্টিং কৰিছে ঠিক আছে ৰবি দাকটো ক'বই নালাগে এক্টিং কালফাল মুভিটোত প্ৰত্যেকটো কাৰেক্টাৰ পূৰা সঠিকভাৱে বহি গৈছে তাৰমানে চববোৰে কাৰেক্টাৰ পাৰফেক্ট কাৰেক্টাৰ দিয়া গৈছে বঢ়িয়া লাগিছে ফিল্মটো যে আজে বাজে একদম ঠেকি মেকি সোমাই দিয়া এনেকুৱা কাৰেক্টাৰ নহয় চবৰে পাৰফেক্ট জেগাত পাৰফেক্ট কাৰেক্টাৰ বঢ়িয়া কাৰেক্টাৰ একেবাৰে বঢ়িয়া লাগিছে চাইহেনে মজা লাগিছে ফিল্মটো মুভিটোৰ স্পীড তাৰমানে পূৰা এভাৰেষ্ট ইমান স্পীডো নহয় পূৰা লেভেলত গৈ থাকে আপুনি ব'ৰ নহ'ব চাইহেনে একদম বিন্দাছ চাব পাৰিব এনজয় কৰিব পাৰিব বঢ়িয়া লাগে একদম ফিল এটা অসমীয়া ফিল্মৰ এনেকুৱা ফিল আপোনালোকক ব'ৰ হ'বলৈ কোনো টাইমতে ব'ৰ নহ'ব ব'ৰ হোৱা নেকি লাগিব কিন্তু আৰু একেবাৰে ব'ৰ হ'বলৈ খোজকে থাকিব এনেকুৱা টাইমত আৰু ফিল্মত ৰবিদাৰ যেতিয়া এণ্ট্ৰি হয় তাৰমানে একেবাৰে বঢ়িয়া লাগি যায় আপোনালোকে গম পাইছে সিদ্ধাৰ্থ শৰ্মা কে কে হিচাপে বিখ্যাত বেহাবাৰী আউটপোষ্টত আপোনালোকে তাৰ যদি এক্টিং দেখি নাই যদি চকু পানী নোলায় আপোনালোকে ক'ব মোক ঠিক আছে আপোনালোকে চাব যাব মুভিটো বঢ়িয়া মুভি হয় একদম পইচা বচুল মুভি হয় আপোনালোকে যাওক চাওক আৰু বঢ়িয়া অসমীয়া ফিল্ম এনজয় কৰক আৰু এনেকুৱা ফিল্ম অসমত আগতে কেতিয়াও হোৱা নাছিলে ঠিক আছে এনেকুৱা ফিল্ম অসমত প্ৰথম আহিছে আৰু বঢ়িয়া হৈছে